অসমৰ কোনখন জিলা সৰ্বপ্ৰথম ধপাত নিষিদ্ধ হিচাপে ঘোষণা কৰা হৈছিল? কৰিমগঞ্জ, গোলাঘাট, যোৰহাট, লখিমপুৰ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে যোৰহাট জিলা। কোন চনত অসমত বনৰীয়া চাহ গছ আৱিষ্কৃত হৈছিল? 1823, 1831, 1834, 1856 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1823 চনত। অসম চৰকাৰে গঠন কৰা বিশেষ মহিলা কমাণ্ডো বাহিনী হৈছে বীৰাংগনা, নিৰ্ভয়া, স্ত্ৰীবল, নাৰীবল। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বীৰাংগনা। অসমত ডিগবৈ তৈলক্ষেত্ৰ কোন চনত আৱিষ্কৃত হৈছিল? 1899 চনত, 1799 চনত, 1899 চনত, 1901 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1899 চনত। ধোদৰ আলি কোনে নিৰ্মাণ কৰোৱাইছিল? গদাধৰ সিংহ, ৰুদ্ৰসিংহ, শিৱসিংহ, পুৰন্দৰ সিংহ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গদাধৰ সিংহ। ভাৰতৰ প্ৰথম অসমীয়া ৰাষ্ট্ৰপতিগৰাকী কোন আছিল? ভি ভি গিৰি, ফখৰুদ্দিন আলী আহমেদ, ডক্টৰ জাকিৰ হুছেইন, জ্ঞানী জাইল সিং। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ফখৰুদ্দিন আলী আহমেদ। গুৱাহাটী চাহ নিলাম কেন্দ্ৰ কোন চনত স্থাপিত হৈছিল? 1970, 1960, 1965, 1962। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1970 চন। 1930 চনৰ ঘূৰণীয়া মেজমেলত অসমৰ প্ৰতিনিধি কোন আছিল? চন্দ্ৰধৰ বৰুৱা, বিষ্ণুৰাম মেধি, গোপীনাথ বৰদলৈ, হেমচন্দ্ৰ গোস্বামী। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চন্দ্ৰধৰ বৰুৱা।